সাইটত বাংলাদেশৰ তেনেকুৱা অশ্লীল সাইটত উপলব্ধ কৰোৱাইছে আপলোড কৰিছে একাংশ যুৱকে কিমান ডাঙৰ এই চক্ৰটো দুজন যুৱক শেহতীয়াকৈ নগাঁৱত ধৰা পৰিছে আৰু এই ঘটনাটোৱে কিন্তু সঁচাকৈ উদ্বিগ্নতাৰ ছবি এখন পোহৰলৈ আহিছে আনিছে নমস্কাৰ স্বাগতম জনাইছো আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্ৰী আৰু এই মুহূৰ্তত নগাঁৱৰ শেহতীয়া যিটো ঘটনা সেয়া আপোনালোকক সবিস্তাৰে জনাবলৈ বিচাৰিছো য'ত এগৰাকী মহিলাৰ স্নান কৰি থকা দৃশ্য সেই স্নানাগাৰৰ দৃশ্য বাথৰুমৰ দৃশ্য গোপনে কেমেৰাত বন্দী কৰিলে মোবাইল থৈ কেমেৰাত বন্দী কৰিলে দুজনকৈ যুৱকে ভাগ্য ভাল আছিলে মহিলাগৰাকীৰ চকুত পৰিল সেই মোবাইল ফোনটো সেই মোবাইল ফোনটো চকুত পৰিল আৰু সেই মহিলাগৰাকীয়ে ততাতৈয়াকৈ কথাটো গম পোৱাৰ লগালগ আচলতে গোটেইখন যিহেতু সকলোৱে গম পালে তাৰপিছতে ৰাইজে ধৰিলে দুজনকৈ যুৱকক নাচিবুদ্দিন আৰু মোৰ্তাজা এই দুয়োজন যুৱক বৰ্তমান নগাঁও আৰক্ষীৰ জালত এতিয়া এই দুজন যুৱকৰ পৰা যিবোৰ কথা পোহৰলৈ আহিছে যিবোৰ তেওঁলোকৰ মোবাইলত পোৱা তথ্য পোহৰলৈ আহিছে যে কেনেকৈ বাংলাদেশৰ একাংশ অশ্লীল ছাইটত পৰ্ণ ছাইট একাংশত কেনেকৈ এই দুই যুৱকে বা এওঁলোকৰ সৈতে আৰু এজনো আছিলে পলাই সাৰিলে সেইখিনি মুহূৰ্ততে যেতিয়া ৰাইজে ধৰিলে আটাইকেইজনকে এজনে তাৰ মাজৰ পৰা পলাই দিলে আকাশ আলী বুলি গম পোৱা গৈছে নামটো এতিয়া এই যুৱকৰ গেংটোৱে তেনেকুৱা কিছু ভিডিঅ' তেওঁলোকে গোপনে ৰেকৰ্ড কৰে আৰু ইণ্টাৰনেটত আপলোড কৰি দিয়ে তেওঁলোকৰ মোবাইল ফোনটোৰ পৰা তেনেকুৱা পৰ্ণ ছাইটত আপলোড কৰা বহুখিনি ভিডিঅ' উদ্ধাৰ কৰা গৈছে আৰক্ষীয়ে মোবাইল ফোন তেওঁলোকৰ জব্দ কৰিছে কিন্তু যিগৰাকী মহিলাই ভুক্তভোগী মহিলাগৰাকীয়ে সেই মোবাইল ফোনটো য'ত দেখিছিলে যিটো মোবাইল ফোন সেউজীয়া ৰঙৰ কাভাৰ থকা বুলি তেওঁ কৈছে সেই মোবাইল ফোনটো কিন্তু আৰক্ষীয়ে এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ পৰা নাই আৰু এই মুহূৰ্তত এই ঘটনাটোৱে সঁচাকৈ এটা যে উদ্বিগ্নতাৰ ছবি এইধৰণে বা এই ধৰণৰ এটা ছবি পোহৰলৈ আহিছে যে কিমান আচলতে একাংশই কেনেকুৱা পৰ্যায়লৈকে গৈ কেনেকৈ একাংশই কাম কৰিব পাৰে কেনেকৈ এই যুৱতী মহিলাক টাৰ্গেট কৰি একাংশই যেন এই এই অপৰাধজনিত কাম কাজবোৰ কৰি গৈছে এতিয়া ডাঙৰ প্ৰশ্নটো যে এই চক্ৰবোৰ কিমান ডাঙৰ নিশ্চিত ৰূপত এই চক্ৰবোৰ বা এই অপৰাধজনিত কাম কাজ কৰাৰ এটা ডাঙৰ চক্ৰ জড়িত হৈ থাকিব পাৰে বুলি সন্দেহ বহুতৰে হৈছে এতিয়া আমি আপোনালোকক নগাঁৱৰ এই ঘটনাটোৰ কথাটো সবিস্তাৰে জনাম নগাঁৱত নাচিবুদ্দিন আৰু মোৰ্তাজা হাছান এই দুয়োজন এজনৰ ঘৰ জুৰিয়াত আৰু এজনৰ ঘৰ কামপুৰৰ পিনে বুলি গম পোৱা গৈছে এই দুই যুৱকক বৰ্তমান আৰক্ষীয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে এই ঘটনাটোৰ পিছতে স্বাভাৱিকতে বহু প্ৰসংগ উত্থাপন হৈছে নাচিবুদ্দিন আৰু মোৰ্তাজা হাছান বাংলাদেশী কিছু পৰ্ণ পেজত অসমীয়া যুৱতীৰ গোপন ভিডিঅ' কৰি আপলোড কৰি গৈছিলে এই দুই যুৱকক গ্ৰেপ্তাৰ ইতিমধ্যে কৰা হৈছে এগৰাকী মহিলা যেতিয়া তেওঁ গা ধুবলৈ সোমাইছিলে তেতিয়া আচলতে এই মোবাইল ফোন থৈ ভেণ্টিলেটৰৰ জৰিয়তে গোপন কেমেৰাত আবদ্ধ কৰাৰ চেষ্টা কৰিছিলে এই দুই পাখণ্ড যুৱকে সেই ভিডিঅ' আপলোড কৰিবলৈ হয়তো তেওঁলোকৰ তেনেকুৱা ধৰণৰ পৰিকল্পনা আছিলে যিধৰণে হয়তো আগতে কৰিও আহিছে বহু মহিলা যুৱতীয়ে হয়তো গমো নোপোৱাকৈ এই কাম তেওঁলোকে কৰি আহিছে মুঠৰ ওপৰত এই গোটেই ঘটনাখিনিয়ে ক'ৰবাত গোপনে মোবাইল ফোন এটা থৈ দি তাৰ পিছত ৰেকৰ্ড কৰিবলৈ দুঃসাহস কৰিছিলে কপাল ভাল আছিলে মহিলাগৰাকীৰ চকুত পৰিল বা মহিলাগৰাকীয়ে কিছু সজাগ হৈ আছিলে বা কিছু হয়তো মহিলাগৰাকীৰ ক'ৰবাত হয়তো কিবা সন্দেহ হ'ল বা ক'ৰবাত হয়তো মহিলাগৰাকীয়ে চকুত পৰিল ক'বলৈ গ'লে চকুত পৰিল মহিলাগৰাকীৰ সেই মোবাইল ফোনটো আৰু তাৰপিছত সেই মহিলাৰ ভিডিঅ' ভেণ্টিলেটৰৰ পৰা আবদ্ধ কৰিবলৈ চেষ্টা কৰাৰ এই এই যিটো মোবাইল ফোন ধৰা পৰিলে লগতে মহিলাগৰাকীয়ে যেতিয়া চিঞৰ বাখৰ কৰিলে তেতিয়া ৰাইজ ওলাই আহিলে স্বাভাৱিকতে হৈ হাল্লা লাগিল তাৰপিছত মহিলাগৰাকীৰ চিঞৰ শুনি ৰাইজ ওলাই আহিলে আৰু ইতিমধ্যে এই দুই যুৱকক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে খেদি খেদি পুনৰ কৈছোঁ খেদি খেদি কিন্তু এই দুই যুৱকক আটক কৰিবলৈ সক্ষম হৈছে আৰু এতিয়া এই দুই যুৱকৰ মোবাইলত কি পাইছে আৰু সেই মোবাইলত তেনেকুৱা বহু গোপনে লোৱা ভিডিঅ' ক'ৰবাত হয়তো স্নানাগাৰত লোৱা ভিডিঅ' ক'ৰবাত হয়তো চেঞ্জিং ৰুমৰ ভিডিঅ' বা কাপোৰ সলোৱাৰ হয়তো বস্ত্ৰ সলনি কৰাৰ হয়তো যি দৃশ্য সেইবোৰ আপলোড কৰি আছে সেইবোৰ ৰেকৰ্ড কৰিছিলে আৰু ক'ত বা কি কি আপলোড কৰিছে কিমানটা মোবাইল ফোন বা তেনেকৈ ব্যৱহাৰ কৰিছে স্বাভাৱিকতে এইবোৰ প্ৰশ্ন আৰু এইবোৰ উদ্বিগ্নতাৰ ছবি অৰ্থাৎ নিজৰ চৌহদত বা নিশ্চিত বুলি ভবা বা নিৰাপদ বুলি ভবা সেই স্নানাগাৰটোৰ ভিতৰত সোমাওঁতেও যদি কোনোবা নিৰাপদ নহয় তেনেহ'লে এবাৰ ভাবি চাওক এছামৰ অপৰাধজনিত চৰিত্ৰৰ বাবে বা এছাম লোকৰ এছাম যুৱকৰ এছাম একাংশ লোকৰ এই ধৰণৰ অপৰাধ প্ৰৱণতাৰ বাবে কিমান অসুৰক্ষিত হৈ পৰিছে আজিৰ তাৰিখত নিজৰ ঘৰটোতেই হয়তো বাথৰুমত সোমোৱাৰ ভিতৰত সোমোৱাৰ পৰাই হয়তো চিন্তা কৰিবলগীয়া হৈছে মহিলাসকলে যুৱতীসকলে এই ধৃত মোৰ্তাজা আৰু নাচিবুদ্দিনৰ মোবাইল ফোন কেইটা ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে বৰ্তমান দুয়োকে নগাঁও আৰক্ষীয়ে আটক কৰি এতিয়া জেৰা চলাই আছে বহু অসমীয়া আৰু চাঞ্চল্যকৰ কথাটো কি যে বহু অসমীয়া যুৱতী মহিলাৰ ভিডিঅ' এই মোবাইল ফোন
দুটা উদ্ধার করা হয়েছে। অর্থাৎ নাসিবুদ্দিন আর মোর্তাজা নামৰ এই দুই অপরাধী, এই দুই অভিযুক্ত হয়তো দীর্ঘদিনের পর বহু যুবতী মহিলাক টার্গেট করে আসছিল। এতিয়া কিছু ভাষ্য আমার হাতত আছে আর দৃশ্য ইতিমধ্যে আপনি দেখিছে যে আরক্ষীয়ে ধরে লো গেছে, তারপর আরক্ষী সোধা পোছা অব্যাহত আছে, আদালতত হাজির করা হব। কিন্তু আকাশ আলী নামৰ এতিয়া এজন এতিয়াও পলাতক হয়ে আছে। সম্ভবত আকাশ আলীর হাততো বহু মোবাইল ফোন থাকিব পারে। এতিয়া এই ধরনের ঘটনা মাঝে সময় পোহরল আহি থাকে, এই ধরনের ঘটনা মাঝে সময়ে দুই এজনক আরক্ষী আটক করে, কিন্তু তারপর কিন্তু আজি এঠাইত হয়েছে আন এঠাইত আকৌ ধরনের তেনেকা ধরনের ঘটনা ঘটিয়ে থাকে। অত্যন্ত দুর্ভাগ্যজনক যে বাংলাদেশ বাংলাদেশী পর্ন সাইটত, বাংলাদেশের অশ্লীল সাইটত, অশ্লীল পেজত এনেকৈ অসমৰ যুবতী মহিলার গোপনে কোনোবাই ভিডিও করে তারপর সেইবোৰ তাত আপলোড করে আছে। ভাষ্য আছে আমার হাতত কিছু, সেই ভাষ্য মই প্রথমে আগবাই লম। এনেকুৱা চাগে মেবি বেলেগ বেলেগ জায়গা আরো হয়ে আছে। আজি আমি ভাড়া দিছিলো, ভাড়া দিছিলো এটা ফেমিলি, ফেমিলি ধরক লড়া ছোৱালী মাক বাপেক আৰু লড়া দুটা, আৰু আজি সিহঁত কোনো নাই, কোনো নাথাকাত আৰু এজন নতুনকে পলুৱাই লৈ আনিছে ঘৈণীয়েক এজন, নতুনকে পলুৱাই লৈ আনিছে বুলি আমি সিমানখিনিয়ে জানো, আমাৰ ৰেকৰ্ড বুকত এইখিনি বস্তু আছে। আজি কি হ'ল, আজি আমি ঘৰত নাছিলোঁ, ঘৰত নাথাকাত ঘৰলৈ সোমালোহি, ঘৰলৈ সোমোৱাৰ পিছত মিছেছে ফ্ৰেছ হ'ব গৈছিলে, ফ্ৰেছ হ'ব যাওঁ দেখিছে বাথৰুমত, আৰু মানে কি হৈছে টেনেণ্ট আমাৰ যিটো বাথৰুমৰ যিটো এৰিয়া সিহঁতৰ ৰুমৰ এডজাষ্টেণ্ট আমাৰ মানে এডজাষ্টাৰ আছে যোৰ ফালে যাৰ ফালে হাৱা পাছ হ'ব পাৰে, তাত সিহঁতি ফোন লগাই পেলাই মানুহজনীৰ মানে কি বুলি ক'ম এতিয়া আৰু গা ধোৱা ভিডিঅ' কৰিবলৈ লৈছিলে। যিকেইটা যিকেইটো লৰাই কৰিছে তাৰে এটাকে ভাড়া দিছোঁ, তাৰ নামটোৰো ৰেকৰ্ড বুকত আছে, তাৰ নামটো মই ভালকৈ নাজানো। আৰু যিটো লৰাই যে কৰিছে টোটেল তিনিটা লৰা আছিলে, এটা লৰা খিৰিকি পাৰ হৈ পেলাই পলাই গৈছে, নামটো এই যিটো লৰাই ভিডিঅ'টো আমি মোবাইলটো যাক জব্দ কৰিছোঁ পুলিচক যাক দিছোঁ, সেই মোবাইলটো লৰাটোৰ নাম মুকদ্দস, মুকদ্দস আলী, আৰু ডিউ কেয়াৰ হস্পিটেলৰ ওচৰত ভাড়া থাকে। মানুহজনীয়ে যেতিয়া বাথৰুমত সোমায়, এইটো একচুৱেলি একদম কমন চেন্সৰ কথা, এইটো চবেই এপ্লাই কৰিব লাগে, দাঁই বাই চায়, যেতিয়া দাঁই বাই চাই দেখে যে এটা মোবাইল, সেই মোবাইলটো তাৰ কভাৰলৈকে মন আছে, গ্ৰীণ কালাৰৰ কভাৰত সেই ফোনটো দিছে। কিন্তু আমি যিটো ফোন পাইছোঁ মিছেছে কৈছে যে সেই ফোনটো নহয়, কিন্তু বেলেগ এটা ফোনো আছে, কিন্তু সিহঁতৰ হাতত আৰু বেলেগ ফোন আমি নেপালোঁ, কিন্তু সিহঁতে সাক্ষী দিছে মানে কথাটো কৈছে যে সিহঁতে পলাই পেলাই গুচি গৈছে আৰু এটা ল'ৰা, সেই ল'ৰাটোৰ নাম আমি নাজানো। ইতিমধ্যে যিগৰাকী ব্যক্তি তেওঁ কেনেকৈ ভুক্তভোগী হৈছে গোটেইখিনি কথা শুনিলে, অৰ্থাৎ এতিয়া এনেকুৱা নেকি যে বাথৰুমত সোমাওঁতেও কোনোবা হয়তো অসুৰক্ষিত মহিলা এগৰাকী বা যুৱতী এগৰাকী অসুৰক্ষিত, কাৰ বা মোবাইল ফোনেৰে কোনোবা ৰেকৰ্ড কৰিবলৈ গোপনে খাপিটি ৰৈছে, এনেকুৱা ধৰণৰ প্ৰসংগবোৰ মনলৈ হয়তো বহুতৰে আহিছে যে আচলতে এই অপৰাধজনিত চক্ৰ, এই অপৰাধজনিত চক্ৰটোক ৰোধ কেনেকৈ কৰিব। আৰু ডাঙৰ কথাটো হৈছে যে নাসিবুদ্দিন বা এই মোৰ্তাজাইনে নে আৰু ডাঙৰ এটা গেং ইয়াত জড়িত হৈ থাকিব পাৰে, এজনে পলায়ন কৰিছে, সেই পলায়ন কৰাজনক কিমান সোনকালে আৰক্ষীয়ে আটক কৰিবলৈ পাৰিব। এই ঘটনাটো নগাঁৱৰ, নগাঁৱৰ এই ঘটনাটোৱে সকলোকে হতচকিত কৰিছে, আৰু কেৱল লগতে এটা প্ৰশ্ন যে কেৱল সেই বাংলাদেশৰ বা তেনেকুৱা নিষিদ্ধ চাইটত বা তেনেকুৱা অশ্লীল চাইটতেই নে আৰু কোনোবা কোনোবা চাইটত আপলোড কৰিছে এই ভিডিঅ'বোৰ, আৰু একাংশৰ এনেকুৱা অপৰাধ প্ৰৱণতাৰ বাবে যে সঁচাকৈ একেবাৰে অসুৰক্ষিত নাৰী সমাজ বা মহিলা, এই ঘটনাটোৱে এতিয়া এক প্ৰকাৰ সকলোকে হতচকিত কৰিছে। নগাঁৱত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে ঘটনাটো, আৰু ক'ব গ'লে এই যুৱক দুজন ধৰা পৰিছে, মোবাইলত তেনেকুৱা বহুখিনি তথ্য এই মুহূৰ্তত জানিব পৰালোঁ বা যিখিনি তথ্য পোহৰলৈ আহিছে যে বাংলাদেশৰ কিছু অশ্লীল চাইটত আপলোড কৰি আছিলে, কিন্তু বাংলাদেশৰ অশ্লীল চাইটত এনে আৰু বা ক'ত আপলোড কৰিছে। স্বাভাৱিকতে আৰক্ষীয়ে এই দিশত এটা কঠোৰ এটা আৰক্ষীয়ে এটা ব্যৱস্থা গ্ৰহণ কৰাটোৱে খুব উচিত, বা আৰক্ষীয়ে ইতিমধ্যে দুজনক ধৰিছে যাৰা অব্যাহত আছে, কিন্তু সেই দুজনেই নে আৰু কিমান ডাঙৰ গেং ইয়াত জড়িত হৈ থাকিব পাৰে, সেই গেংটো কেৱল নগাঁৱতে আছে নে সমগ্ৰ ৰাজ্য জুৰি থাকিব পাৰে নে আন আন ঠাইতো তেওঁলোকৰ নেটৱৰ্ক থাকিব পাৰে, এইবোৰ প্ৰসংগ এইবোৰ প্ৰশ্ন স্বাভাৱিকতে গভীৰতালৈকো আৰক্ষীয়ে যদি তদন্ত কৰে হয়তো তেনেকুৱা আৰু বহু কথা পোহৰলৈ আহিব। এই মুহূৰ্তত এই ঘটনাটোক লৈ কিন্তু নগাঁৱতেই নহয় সমগ্ৰ ৰাজ্যতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। ইয়াৰে সৈতে বিদায় লম, নমস্কাৰ।